আপুনি চাইছে মিটে 18 বেবেজিয়া সারিংয়ার হত্যাকাণ্ডক লৈ তিনিজনক গ্রেপ্তার করা হৈছে গাঁও জলাই দিম বুলি হুংকার দিছিল এই তিনিজনে হত্যাকারী নাজিরুল ইসলামৰ আত্মীয় দিছিল এই হুংকার যে গাঁওখনি জলাই দিব নার্সকো আক্রমণ করা হৈছিল নার্সক আক্রমণ কৰি চিকিৎসালয় লণ্ডভণ্ড কৰিছিল নাজিরুলৰ তিনি ভাতৃৰ বিৰুদ্ধে গুছৰ তৰিছিল হিন্দু যুৱ পৰিষদে আৰু গুছৰ পিছতে নাজিরুলৰ তিনি ভাতৃক আৰক্ষী গ্রেপ্তার কৰিছে অভিযুক্তৰ ফাঁসিৰ দাবী গোলাঘাটত হৈছে তীব্র প্রতিবাদ আমি কিছু সময় পিছতে গোলাঘাটত আপোনালোকক পৰিবেশ আপোনালোকক দেখুৱাম বেবেজিয়াৰ যি সারিঙিয়া গাঁও সারিঙিয়া যি হত্যাকাণ্ড সংঘটিত হৈ গৈছিল শুই থকা অৱস্থাতে এজনক অতি নির্মমভাৱে হত্যা কৰা হৈছিল আৰু বেবেজিয়া সারিঙিয়া হত্যাকাণ্ডৰ এই তিনিজনক গ্রেপ্তাৰ কৰা হৈছে হত্যাকাণ্ডক মূল অভিযুক্তৰ উচিত বিচাৰ দাবী কৰিছে আৰু গাঁও জ্বলাই দিম বুলি হুংকাৰ দিছিল এই তিনিজনে যি তিনিজনক গ্রেপ্তাৰ কৰিছে আৰক্ষীয়ে হত্যাকাৰী নাজিরুল ইসলামৰ আত্মীয় দিছিল এই হুংকাৰ যে গাঁও জ্বলাই দিব আনকি চিকিৎসালয়ত যেতিয়া নাজিরুলক ভৰ্তি কৰা হৈছিল তেতিয়া নাৰ্ছগৰাকীকো আক্ৰমণ কৰি প্ৰহিত কৰিছিল এইজন এই তিনিজনৰ বিৰুদ্ধে সেই অভিযোগো আছে আনকি হস্পিটেলখন লণ্ডভণ্ড কৰাৰো আছে অভিযোগ অভিযুক্ত ফাঁসির দাবিত গোলাঘাটত প্রতিবাদ হয়েছে এই মুহূর্তে আমি অধিক জানিম পুনে পুনে সংযুক্ত হয়েছে আমার সাংবাদিক ইউনিস আলীর সঙ্গে ইউনিস শেহতীয়া খবর কি আছে হয় গীতা সিং কব লাগিব যি গোলাঘাট আঠখেলীয়া বেবেজিয়া গাঁৱত যি হত্যাকাণ্ড হৈছিল সেই হত্যাকাণ্ডক লৈ আজি যি ইতিমধ্যে এতিয়ালৈকে যে এক উত্তাল প্ৰতিবাদ চলি আছে আৰু যি হত্যাকাৰী আছিলে হত্যাকাৰী মই নাজিরুল ইসলামৰ যি আত্মীয় যোৱা লিখা যি হস্পিটেলৰ এগৰাকী নাৰ্ছক তেওঁ আক্ৰমণ কৰাক লৈ তেওঁলোকে গাঁও জ্বলাই দিম বুলি কৈছিলে গাঁও জ্বলাই দিম বুলি ভাবুকি দিছিলে ভাবুকি দিয়াৰ পাছতে বিভিন্ন দল সংগঠনে তেওঁলোকৰ ওপৰত এখন কেছ দিছিলে কেছ দিয়াৰ পাছতে আজি গোলাঘাট আৰক্ষী তিনিজনক ইতিমধ্যে আটক কৰিছে আটক কৰি গোলাঘাট থানাত ৰাখি থোৱা হৈছে তাৰপাছত দেখা পোৱা গৈছে হত্যাকাৰী ফাঁচীৰ দাবীত বিভিন্ন দল সংগঠনে এনেদৰে ওলাই আহি তেওঁলোকে প্ৰতিবাদ কৰি আছে যি হত্যাকাৰী আছে হত্যাকাৰী কোনো পধ্যে যাতে হাৰি নাযায় তাৰ প্ৰতিবাদত এনেদৰে বিভিন্ন দল সংগঠনৰ লগতে বেবেজিয়া গাঁৱৰ ৰাইজ ওলাই আহিছে এনেদৰে দেখা পোৱা গৈছে যি গাঁও জ্বলাই দিয়াম বুলি যি ভাবুকি দিছিলে ভাবুকি দিয়াৰ পাছতে বিভিন্ন দল সংগঠনৰ লগতে বেবেজিয়াৰ যি ৰাইজ এনেদৰে ওলাই আহি তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰা দেখা গৈছে আপোনালোকৰ বেবেজিয়া গাঁৱৰ যি নিসংগ হত্যাকাণ্ড হৈছিলে হত্যাকাণ্ডৰ পাছতে আপোনালোকে দুখীৰ যি আত্মীয়ে কৈছিলে বেবেজিয়া গাঁও জ্বলাই দিম বুলি যি ভাবুকি দিছিলে তাৰপাছত আপোনালোকে এখন কেছ দিছিলে কি ক'ব চব প্ৰথম কথা হৈ গ'ল আমি প্ৰথমতে গোলাঘাট জাতীয় সংগ্ৰামী সেনাৰ গোলাঘাট কমিটিয়ে তীব্ৰ ভাষাৰে গহিনা দিছোঁ যি আঠখিলে বেবেজিয়া গাঁৱৰ তিনি পৰিয়ালটো গোটেই হত্যা কৰিলে দুজন এতিয়া আঘাতপ্ৰাপ্ত আৰু এজন মৃত হৈছে বুলি আমি গম পাইছোঁ আৰু তেখেতৰ পুত্ৰৰ দায়িত্ব কোনে ল'ব আৰু যি তেওঁলোকৰ হত্যাকাৰী যি ভাতৃয়ে অসামৰিক চিকিৎসা কুশলকৰ অসামৰিক চিকিৎসালয়ত গৈ যি ভাবুকি প্ৰদান কৰে সেইটো গৰিহণাযুক্ত আমি চৰকাৰক এইটোৱে দাবী জনাইছোঁ যে ইয়াৰ উচিত তদন্ত কৰক নহ'লে নিজৰববীয়াকৈ গোলাঘাট জাতীয় সংগ্ৰামী সেনাই অন্যতা আন্দোলন কাৰ্যসূচী ল'বলৈ বাধ্য হ'ম যি হত্যাকাৰী আছিলে হত্যাকাৰী আত্মীয় গাঁও জ্বলাই ইয়াৰ ভাবুকি দিছিলে তাৰপিছত আপোনালোকে এখন কেছ দিছিলে কি কওক চাওক হত্যাকাৰীয়ে যেতিয়া হত্যাকাৰী ৰক্ষণাবেক্ষণ দিবলৈ গৈ পৰিয়ালৰ হাংগু পাংগুৱে যেতিয়া এখন গাঁও জ্বলাই দিম বুলি দম্ভ অহংকাৰ কৰিব পাৰে সেই দম্ভ অহংকাৰক মষিমূৰ কৰিব পৰাকৈ গোলাঘাট সমাজ জীৱন সদায় সাজু হৈ আছে সেইবাবে আমি গোচৰ দিছোঁ সেইবাবে আমি আইন আদালতৰ কাষ চাপিছোঁ আমি গোলাঘাটৰ আইন ব্যৱস্থাৰ ওপৰত আস্থা ৰাখিছোঁ বিশ্বাস ৰাখিছোঁ আমি সেইকাৰণেই নাজিৰুলৰ তিনি ভাতৃৰ বিৰুদ্ধে যোৱাকালি সদৌ অসমীয়া কৈৱৰ্ত্য সন্মিলনী হিন্দু জাগৰণ মঞ্চ আৰু বেবেজিয়াবাসী ৰাইজে গোলাঘাট সদৰ আৰক্ষী থানাত গোচৰ দিছোঁ আৰু যদিহে এই নাজিৰুলৰ তিনি ভাতৃয়ে যি নেকি কৰ্তব্যৰত নাৰ্ছৰ গাত হাত দিব পাৰে যি নেকি গাঁও জ্বলাই দিবলৈ সাহস কৰিব পাৰে তেনে মানুহক যদি দৃষ্টান্তমূলক শাস্তি নিদিয়ে তেনেহলে এই প্ৰতিবাদ স্তব্ধ নহয় এই প্ৰতিবাদ গোলাঘাটত আৰম্ভ হৈছে আৰু এই প্ৰতিবাদ গোলাঘাটৰ পৰা যি পৰ্যন্ত দুখীয়ে উপযুক্ত শাস্তি নাপাব অসমৰ সমগ্ৰ চুকে কোনে বিয়পাই দিয়া হ'ব এই প্ৰতিবাদ বিয়পাই দিয়া হ'ব যথেষ্ট খং ক্ষোভ তেওঁলোকৰ আছে আৰক্ষীৰ ভাষ্য কিবা লাভ কৰিছে গোটেই ঘটনা সংক্ৰান্তত নাৰ্ছক হাত দিয়া হৈছিল নাৰ্ছক গাত হাত দিছিল আৰু লগতে আৰক্ষীয়ে যিহেতু গ্ৰেপ্তাৰ কৰিছে ইয়াৰ পিছত আৰক্ষীৰ আৰু কিবা ভাষ্য প্ৰতিবাদ স্পষ্ট যুক্তি
গীতাশ্রী কবলে যে গাঁও জ্বলাই দিয়া যে ঘটনা যে ভাষ্য যে আগবাইছে তারপর নাজিদুল ইসলাম তিনি ভাতৃ আছিল মইদুল ইসলাম শহীদুল ইসলাম আর ওয়াহিদুল ইসলাম তিনজনের এগারী মহিলাক আটক করেছে। ইতিমধ্যে আরক্ষী কোনো তথ্য ইত্যাদি দিয়া নাই যদিও তিনজনক আটক করা হয়েছে, যদি আর কোনোবা যদি জড়িত আছে আরক্ষী ইত্যাদি জানা নাই। গীতাশ্রী ধন্যবাদ জ্ঞাপন করেছো। প্রতিবাদ হয়েছে ব্যক্তির মৃত্যু ঘটিল এই ব্যক্তিগৰাকীৰ পৰিয়ালে যাতে উচিত ন্যায় লাভ করে তার বাবে এই প্রতিবাদ হয়েছে। আৰু আৰু এই প্রতিবাদৰ পিছতে যথেষ্ট আকাশ পতাক প্রতিবাদী কণ্ঠৰে কপাই তুলিছে। এই সকল লোকে নার্সকো আক্রমণ করেছিল। এই অভিযুক্ত তিনি ভাতৃ আর তিনি ভাতৃক ইতিমধ্যে গ্রেপ্তার করেছে। আর এগারী মহিলাক আটক করা বলেও আমাক সাংবাদিকে কলে। ইতিমধ্যে ইউনিসে কলে নাজিদুলৰ তিনি ভাতৃক গ্রেপ্তার করেছে আরক্ষী। আর নাজিদুলৰ এই ভাতৃয়ে নার্সক আক্রমণ করেছিল আর তেনে নহয় গাঁও জ্বলাই দিম বলে হুঙ্কার দিছিল এই তিনিওজনে। মাইথন স্টিল নির্মাণৰ মানদণ্ড মাইথন স্টিল। বটদ্রোৱা কাণ্ডৰ আন এটা অভিযুক্ত আটক। নগাঁও আৰক্ষীৰ নিশা ধিঙত মাৰণাস্ত্ৰৰ সৈতে আটক ইমান আলীক। বটদ্রোৱা কাণ্ডত এই পৰ্যন্ত ছয় দুষ্কৃতিকাৰী গ্ৰেপ্তাৰ কৰাৰ লগতে বিশ জনক আটক। বটদ্রোৱা কাণ্ডৰ ইটোৰ পিছত সিটো চাঞ্চল্যকৰ তথ্য। থানাত আক্ৰমণৰ পূৰ্বে দুৰ্বৃত্তই জ্বলাই দিছিল থানাৰ ফাইল। অপৰাধীৰ টাৰ্গেট আছিল ফাইল নষ্ট কৰা। ঘটনাক অন্য ৰূপ দিয়াৰ বাবে পিছত জ্বলাই দিয়া হৈছিল থানা। দিল্লীত প্ৰচণ্ড ধুমুহা বৃষ্টিপাতত ব্যাহত স্বাভাৱিক জীৱন যাত্ৰা। ধুমুহাৰ ফলত উভালি পৰিছে প্ৰকাণ্ড প্ৰকাণ্ড গছ। প্ৰতিকূল বতৰৰ বাবে 40খন বিমানৰ যাত্ৰা বিলম্ব। অহা 24 ঘণ্টাৰ বাবে দিল্লীত অৰেঞ্জ এলাৰ্ট জাৰি। বিহাৰৰ পূর্ণিয়া জিলাত ভয়ংকৰ পথ দুর্ঘটনা। ট্রাক দুর্ঘটনাগ্রস্ত হৈ থিতাতে নিহত 8 জন শ্রমিক। আহতসকলৰ 2জনৰ অৱস্থা অতি সংকটজনক। শিলিগুৰিৰ পৰা জম্মু কাশ্মীৰলৈ 16জন শ্রমিকক কঢ়িয়াই নিছিল ট্রাকখনে। মূল্যবৃদ্ধিৰ বিৰুদ্ধে তৃণমূল কংগ্ৰেছৰ 12 ঘণ্টীয়া অনশন কাৰ্যসূচী। মহানগৰীৰ সচলত অনশনত বহিল তৃণমূল কংগ্ৰেছৰ নেতা কৰ্মী। প্ৰতিবাদত অংশগ্ৰহণ তৃণমূল অসম প্ৰদেশ কংগ্ৰেছৰ প্ৰদেশ সভাপতি ৰিপুণ বৰাৰ। বানৰ মাজতে আজিৰে পৰা ৰাজ্যৰ দ্বিতীয় পৰ্যায়ৰ গুণোৎসৱ। বৰপেটা, গোলাঘাট, শিৱসাগৰ, ওদালগুৰিকে ধৰি 12 জিলাত গুণোৎসৱ অব্যাহত। 1 জুনৰ পৰা 11খন জিলাত তৃতীয় পৰ্যায়ৰ গুণোৎসৱ। নিউজ হেডলাইনস আগবঢ়ালে ষ্ট্ৰং মানে মাইথন ষ্টীল নিৰ্মাণৰ মানদণ্ড মাইথন ষ্টীল। এই মুহূৰ্তৰ আন এক ব্ৰেকিং নিউজ। বটদ্ৰোৱা থানালৈ শিল দলিওৱা আন এটা অভিযুক্তক চিনাক্ত কৰা হৈছে। কুখ্যাত ড্ৰাগছ মাফিয়াই বটদ্ৰোৱা থানালৈ দলিয়াইছিল শিল। সেই দৃশ্য কেমেৰাত বন্দী হৈছে, ফটো আমাৰ হাতলৈ আহি পৰিছে। থানালৈ শিল দলিওৱা ড্ৰাগছ মাফিয়া ঢিঙৰ লালুকক চিনাক্ত কৰিছে আৰক্ষীয়ে। ঢিঙৰ ড্ৰাগছ সৰবৰাহকাৰী মাষ্টাৰ মাইণ্ড বুলি পৰিচিত হৈছে এই লালুক। আৰু থানালৈ শিল দলিওৱাৰ ড্ৰাগছ মাফিয়া লালুকক এটা ভিডিঅ' ফুটেজত চিনাক্ত কৰিছে আৰক্ষীয়ে। লালুৱে বটদ্রোৱা থানালৈ শিল দলিওৱাৰ দৃশ্য কেমেৰাত বন্দী হৈছিল। বটদ্রোৱা কাণ্ডৰ লগত জড়িত ড্ৰাগছ মাফিয়াটোক বৰ্তমানেও গ্ৰেপ্তাৰ কৰিবলৈ হৈছে সক্ষম হোৱা নাই আৰক্ষী। নিশা নগাঁও আৰক্ষীয়ে বটদ্রোৱা কাণ্ডৰ সৈতে জড়িত আন এটাক আটক কৰিছে। ঢিঙৰ হলগুৰি টোপৰ পৰা চুলতান আলী নামৰ এজন যুৱকক আৰক্ষীয়ে আটক কৰিছে। সোধা পোছা অব্যাহত আছে সকলোৰে। আৰু বিশেষকৈ আৰক্ষীয়ে যি ভিডিঅ' ফুটেজ লাভ কৰিছে বিভিন্ন মোবাইলত আবদ্ধ হৈছে দৃশ্য। এই ভিডিঅ' ফুটেজসমূহ চাই, টিভিত প্ৰকাশিত এই ফুটেজসমূহ চাই আৰক্ষীয়ে বিভিন্নজনক সন্দেহ কৰিছে বা বিভিন্নজনক আৰক্ষীয়ে ইতিমধ্যে এই সোধা পোছাৰ আওতালৈ আনিছে, আটক কৰিছে। কিন্তু বটদ্রোৱা থানালৈ এজনে শিল দলিয়াইছিল আৰু শিল দলিওৱা আন এটা অভিযুক্তক আৰক্ষীয়ে চিনাক্ত কৰিছে। কুখ্যাত ড্ৰাগছ মাফিয়াই বটদ্রোৱা থানালৈ দলিয়াইছিল শিল। থানালৈ শিল দলিওৱা ড্ৰাগছ মাফিয়া ঢিঙৰ লালুকক চিনাক্ত কৰা হৈছে। লালুকে শিল দলিয়াইছিল আৰু ঢিঙৰ এই ড্ৰাগছ সৰবৰাহকাৰী মাষ্টাৰ মাইণ্ড বুলি পৰিচিত এই লালুক।
বানৰ ককবকাইছে ৰাজ্য বান সাহায্য দিয়া হৈছে কিন্তু বান সাহায্যৰ নামত এয়া কি বান সাহায্যৰ নামত যমুনা মুখত বান পীড়িতক চৰম উপহাস কৰিলে এয়া ইউডিএফ এটা আলু দুটা পিয়াজ আধা কেজি চাউল পঞ্চাশ গ্ৰাম মিঠাতেল পাঁচখন মেৰিগোল্ড বিস্কুটেৰে বান পীড়িতক বান সাহায্য আগবঢ়ালে এয়া ইউডিএফ কদৰী নাচবলৰ ভাতৃ চিৰাজুদ্দিন নাচবলৰ সমষ্টিত এনেধৰণে বান সাহায্য প্ৰদান কৰিলে এয়া ইউডিএফ আৰু যমুনা মুখত এয়া ইউডিএফ বান সাহায্যৰ নামত উপলব্ধ কৰাত সুবিধ হৈ পৰিছে বন্যাৰ্থ উল্লেখযোগ্য যে বছৰৰ প্ৰলয়ংকাৰী বানে তচ তচ কৰিছিল পূজাৰ যমুনামুখ অঞ্চল বানত নিজ ঘৰ ঘৰলৈ এতিয়া উভতি যাব পৰা অৱস্থাত নাই বিভিন্নজন তেনেকৈ কোনোমতে থিতাপি লৈ আছে অঞ্চল বিশেষে আৰু পথৰ পানী কমিছে যদিও ঘৰৰ ভিতৰৰ পানী কিন্তু এতিয়াও একাঠো পৰ্যন্ত হৈ আছে সেই পানী ওলাই গ'লেহে তেওঁলোকে ঘৰখনলৈ উভতিব পাৰিব ঘৰখনত আকৌ ৰন্ধা বঢ়া কৰিব পাৰিব বানত বিধ্বস্ত দুটাকৈ গড়কাপ্তানী পথ বানত বিধ্বস্ত হৈ পৰিছে জনতা কিন্তু বান বিধ্বস্ত এইসকল লোকক বান সাহাৰ্যৰ নামত এ আই ইউ ডি এফে দিলে কি যমুনামুখত বান পীড়িতক উপহাস কৰিলে যেন চৰমভাৱে এ আই ইউ ডি এফে এটা আলু দুটা পিয়াজ আধা কেজি চাউল আৰু পঞ্চাশ গ্ৰাম মিঠাতেল পাঁচখন বিস্কুটেৰে বান পীড়িতক সাহায্য আগবঢ়াইছে এ আই ইউ ডি এফে ইয়াতে সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া কদৰী নাচবলৰ ভাতৃ চিৰাজুদ্দিন নাচবলৰ সমষ্টিত এনেধৰণে বান সাহাৰ্য প্ৰদান কৰিলে এ আই ইউ ডি এফে বিধায়কে হেৰি দুটা আলু আৰু দুটা পিঁয়াজ এশ গ্ৰাম পঞ্চাছ গ্ৰাম মিঠাতেল আৰু হেৰি পঞ্চাছ গ্ৰাম দালি ইমানখিনি বস্তু আছে মই হেৰি মানুহে নিছিলে মানে মোৰ তাত ভিডিঅ' আছে মই দেখুৱাব পাৰিম এইখিনি বস্তু চাহপাত বিছ গ্ৰাম মান হ'ব চাহপাত বিস্কুট মেৰী বিস্কুট পাঁচখন নে কেইখন পেকেট নহয় পাঁচখন নে কেই পাঁচখন নে কেইখন মেৰী বিস্কুট খুলি বগাইছে সিহঁতে সাতদিন হৈ গৈছে একো পোৱা নাই চাউল কেইটামান দিয়ে দালি এমুঠি দিয়ে একশ গ্ৰাম মিঠাতেল দিয়ে আমি কেনেকৈ চলিম কেনেকৈ খাম পিঁয়াজ দুটা দিয়ে আলু দুটা দিয়ে কেনেকৈ খাম দুখীয়া মানুহ হৈ পেলাই তেনি অলপ দালি কেইটামান চাউল আধা কেজিমান আলু দুটা এনেকৈ ঘৰ চলাব পাৰে জানো এখন পিঁয়াজ এটা আকৌ সেই এনেকৈ চলিব নোৱাৰোঁ নহয় আমি আমাৰ এসাজেই নহয় আপুনি পিঁয়াজ কেইটা পাইছে পিঁয়াজ পিঁয়াজ কেইটা পাইছে দুটা পিঁয়াজ পাইছে আলু আলু দিয়া নাই আপুনি পিঁয়াজ কেইটা পাইছে দুটা আলু আলু এটা আপুনি আলু বাহ আপোনাৰ ভাগ্য ভাল আপুনি কেইটা পাইছে পিঁয়াজ পিঁয়াজ দুটা নেকি আলু নাই পিঁয়াজ দুটা অকণমান চাউল অকণমান দাইল আৰু অকণমান চাহপাত কাৰোবাৰ হাতত উঠিছেগৈ এনেকৈ হাতত তৰি দিয়া হৈছে এ আই ইউ ডি এফৰ এই বান সাহাৰ্যৰ নামত কি কৰিলে এ আই ইউ ডি এফে যথেষ্ট প্ৰতিক্ৰিয়া সৃষ্টি হৈছে আমি সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক আব্দুল হাকিমৰ সৈতে ফোনযোগে যোগাযোগ কৰিছোঁ আব্দুল অকণমান জানিবলৈ বিচাৰিছোঁ এয়া এ আই ইউ ডি এফে যি সাহাৰ্য দিছে বান পীড়িতসকলক চাৰিওফালে বানত ককবকাইছে তেওঁলোকে কি হিচাপত এই খাদ্য দিছে এসাজৰ খাদ্য দিছে এগৰাকী ব্যক্তিৰ খাদ্য দিছে এসাজৰ খাদ্য দিছে নে গোটেই দিনটোৰ খাদ্য দিছে চৰম উপহাস নহয় জানো হয় গীতাশ্ৰী এটা পৰিয়ালত কোনোবাক এটা আলু দিছে কোনোবাক দুটা আলু দিছে কোনোবাক এটা পিঁয়াজ দিছে কোনোবাক পিঁয়াজ দিয়া নাই আলু চাৰিটা দিছে এনেকুৱা ধৰণৰ পৰিৱেশ হৈছে গীতাশ্ৰী যমুনা সমষ্টিৰ যিবিলাক ভিতৰুৱা অঞ্চল আছে ভিতৰুৱা অঞ্চলতে এনেকুৱা ধৰণৰ মানুহ যথেষ্ট কষ্টত আছে খাদ্য সামগ্ৰীৰ কাৰণে যথেষ্ট কষ্টত আছে বহুদিনেও যথেষ্ট কষ্টত আছিলে যোৱাকালি অৱশ্যে হোজাই জিলাৰ কাৰণে পৌ খাদ্য যোগান ধৰিছে বুলি জানিব পৰা গৈছে কিন্তু এ আই ডি এফৰ বিধায়ক প্ৰথম যিদিনা বানপানী প্ৰৱেশ কৰিছিলে দ্বিতীয় দিনা এ আই ডি এফৰ বিধায়ক সিৰাজুদ্দিন আজমলে নাৱেৰে পৰিদৰ্শন কৰিছিলে আৰু বুজ লৈছিলে খাদ্য সামগ্ৰী যোগান দিয়া হ'ব তাৰপিছত দপকা অঞ্চলতহে তেওঁ পৰিদৰ্শন কৰিছিলে তাৰপিছত ভিতৰ অতি ভিতৰত যমুনামুখত বালিৰাম চাৰ্লকৰ ভিতৰুৱা অঞ্চলত এই ভিতৰুৱা অঞ্চলত প্ৰশাসনৰ মানুহ হওক বা জনপ্ৰতিনিধি হওক যাবলৈ সক্ষম হোৱা নাই অত্যাধিক বানপানীৰ কাৰণে যাবলৈ সক্ষম হোৱা নাছিলে কিন্তু মানুহবিলাকে যথেষ্ট কষ্ট কৰিবলগীয়া হৈছে ঘৰৰ ভিতৰত মোকামাই পৰিস্থিতিত থাকিবলগীয়া পৰিৱেশ নাই কিন্তু যিসকল পাবলগীয়া হয় এ অ' ডি এফৰ পৰা সাহায্য কেমেৰাত আপোনালোকে দৰ্শকসকলে প্ৰত্যক্ষ কৰিছে এ অ' ডি এফৰ একাংশ নেতা পালি নেতাৰ কাণ্ডত আমি য'তেই গৈছোঁ ততেই ৰাইজ সজিত হোৱা পৰিলক্ষিত হৈছে কেমেৰাৰ আগত এ অ' ডি এফৰ বিধায়কৰ বিৰুদ্ধে এ অ' ডি এফৰ একাংশ নেতাৰ বিৰুদ্ধে সজিত হোৱা যেন পৰিলক্ষিত স্থানীয় বিধায়কগৰাকীৰ সৈতে তেওঁলোকে হয়তো ভাবিছিল আৰু অকণমান কিবা তেওঁলোকে সাহাৰ্য পাব কিন্তু একোটা পৰিয়ালক এই আধা কেজি চাউল দিয়াটো ধৰণৰ কি ধৰণৰ আচলতে তেওঁলোকে যুক্তি দাঙি ধৰিব কোনোবা এ আই ডি এফৰ নেতাৰ সৈতে কথা পাতিছিল
এই বিষয়ে আমি উদিয়াব যেতিয়া সিরাজদ্দিন আজমৰ লগত যেতিয়া সাধারণ লোক দুরকতা আমার সাংবাদিক সকলেও যোগাযোগ করব নয় আদর যেহেতু যমুনা সমষ্টিত আহিলেই একাংশ নেতায় আগুড়ি ধরা পরিলক্ষিত হয় সাধারণ লোক তো অভিযোগ প্রতিভিযোগ দিয়ার কোনো প্রশ্ন নিদে কিন্তু কথা হল যেতিয়া আহিব তেতিয়া সাংবাদিক সকলেও ভালকেই লগ পাবলে সক্ষম হয় কিন্তু গীতা কিছু কব লাগিব সাধারণ রাইজ এইবার সাধারণ রাইজ বা কিছু হৃদয়বান ব্যক্তিয়ে বা কিছু এন জি ওয়ে যথেষ্ট সহায় করেছে হোজাই জেলা প্রশাসনক অত্যাধিক সহায় করেছে দান বরঙণি দিছে ব্যক্তিগতভাবে বহুত লোকে দিছে কিন্তু একাংশ কব লাগিব গীতাশ্রী নগাঁও জেলার সাংসদ প্রদ্যুৎ বরদলৈ সর্বাধিক ভোট দিছিল যমুনা সমষ্টিবাসী রাইজে কিন্তু প্রদ্যুৎ বরদলৈ এবারও খবর লওয়া পরিলক্ষিত নহল বা কংগ্রেসের একাংশ উচ্চ পর্যায়ের লিডার সকলের যমুনা সমষ্টির খবর লওয়া দেখা পরিক্ষণ নহল তার উপরও যখন নেতা আছে রাজনৈতিক নেতা ডাঙর ডর নেতা ভোটর সময়ত মানুষের ঘরে ঘরে যায় বিভিন্ন ধরনের বক্তৃতা প্রদান করে কিন্তু এই বানপানির সময় দেখা নহল কিন্তু সাধারণ যাক অরাজনৈতিক সংগঠন আসুয়ে কক আমসুয়ে কক এ জে ওয়াই সিপিএ কক বিভিন্ন সংস্থা এন জি ও তাকে যথেষ্ট সহায় করেছে কিন্তু রাজনৈতিক দল সকলের ভূমিকা স্থানীয় লোকর কেন ভোট খোঁজার সময়ত হয়তো ঠিকই আহে কিন্তু এই বানর সময়ত মুখ দেখিবলৈ নাপায় বলে স্থানীয় লোকর অভিযোগ। ধন্যবাদ জ্ঞাপন করেছো আব্দুল। যথেষ্ট খংখ বুজারিছে আর আলু কোনোবা এটা পাইছে কোনোবা পিয়াজ দুটা পাইছে ইয়া কি হিসাব করে তেওঁলোকক দিয়া হল সেই সন্দর্ভত প্রতিক্রিয়ার সৃষ্টি হয়েছে। বানে ধোয়া হোজাইত এতিয়াও আতরা নাই দুঃখ দুর্দশা বান শিবিরের বন্যাটয় ঘরমুয়া হয়েছে যদিও থাকিবলৈ নাই ঘর পরিধান করবলৈ নাই বস্ত্র এয়া হয়েছে হোজার জাতিউরা গাঁৱৰ এটি দরিদ্র পরিয়ালৰ করুণ দৃশ্য। কপিলের বাহনী পানিয়ে গৃহস্থর চকুর সম্মুখতে উটুয়াই লৈ গৈছিল সপোনৰ ঘরখন। কেবল ঘরখনেই নহয় ঘর থকা সকলো বয় বস্তু উটুয়াই নিছে পানিয়ে ফলত এতিয়া থাকিবলৈ নাই ঘর পিন্ধিবলৈ নাই বস্ত্র একোৱেই নাই নাই কোনো বাসন বর্তন দরিদ্র পরিয়ালৰ মাজত লাগিছে এটা হাহাকার অবস্থা। এই মুহূর্তে সেই ঘরপুর আমি দেখাইছো আপনার কি অবস্থা ঘরবর রয়েছে গে আমি এই মুহূর্ত কপিলের বাহনী পানিয়ে যে ধরনের একটা ধ্বংসলীলা চলাই গল এই ধ্বংসলীলার দৃশ্য দেখাইছো করবাত করবাত পানি কমিছে ঠিকই কিন্তু বানে ধোয়া হোজাই এতিয়া আতরা নাই দুঃখ দুর্দশা বান শিবিরের বন্যার্থ ঘরমুয়া হয়েছে কিন্তু থাকবলে ঠাইকণ নাই ঘরকণ নাই পরিধান করবলে কোনো ধরনের বস্ত্র নাই এতিয়া এয়াই হোজার যেন বাস্তব চারিওফালে এয়া দেখাইছো জাতিউরা গাঁৱৰ একটি দরিদ্র পরিয়ালের করুণ একটা দৃশ্য একটা পজা ভগা পজা বানপানী সকলোখিনি ভাঙি নিছে ঘর থাকা বয় বস্তু কাপড় কানি সকলোখিনি উটুয়াই লৈ গৈছে রাঁধিবলৈ বাসন এবধো নাই সপোনের ঘরখন থান বান করে নিলে বাহনী পানিয়ে। এই মুহূর্তে এক প্রতিবেদন আগবঢ়াম আমার সাংবাদিক প্রণব শর্মার। উপস্থিত হয়েছো এই জাতিউরা গাঁৱত কিয়নো বর্তমান পানি শুকাইছে আর যখন বানপীড়িত লোক আছিলে বান শিবিরের পুনের নিজের আপন ঘরখনলে উভতি অহা দেখা গেছে কিন্তু মই যত বর্তমান উপস্থিত আছো ইয়াত এটা গৃহ আসে সপোনের ঘর এটা আসে কিন্তু সেই সপোনের ঘরখন বর্তমান বারণী পানিয়ে উটুয়াই লৈ গেছে সমগ্র ঘরের বয় বস্তু উটুয়াই লৈ গেছে। মই দৃশ্য দেখাবলৈ অনুরোধ জানাইছো মোৰ কেমেৰা পার্সনক এয়া চাওক মোৰ কাষতে থকা আৰু এটা ঘরের দৃশ্য দেখুৱাই আছো এয়াও অধিকাংশ অংশ ইতিমধ্যে বারণী পানিয়ে ভাঙি পেলাইছে ঘরের বয় বস্তু সকলো ইতিমধ্যে উটুয়াই লৈ গৈছে সমান্তরালভাবে মই উপস্থিত থকা ঠাই দুখরতো এটা সপোনের ঘর আছে এই ঘরখন সম্পত্তি ইতিমধ্যে বারণী পানি উটাই লৈ গৈছে ঘরখনের গৃহস্থ আছে দাদা কি কব দেখা গৈছে বারণী পানির কবলত আছে আপনাদের আপনার সপোনের ঘরখন লৈ গেল হয় স্যার ইয়াতে আমার বকবা করেছিল পানি উটাই লৈ গৈছে পানি লৈ গেল আপনাদের কত থাকলে যেটা বানপানী হয়েছিল আমি অকল এটা আসিল ঘরখন আপনার নিজের চকুর মোর চকুর আগত উড়াই লো উড়াই লৈ গল পানি এটা পানি কমিছে ঘর আছে আপনার কিন্তু ঘরের অবস্থা কি দেখছে হয়তো ঘর এটা নাই আপনার একো নাই খুবলে জায়গা নাই কত খুব খোয়া বস্তু একো নাই একো নাই কাপড় কানি আছে নাই নাই এটা একো নাই আপনাদের কেন থাকবে এটা যেনে তেনে কই এনে কষ্ট মাস করে থাকবে লাগবে আর ঘর বাড়ি ঘর কি কি বস্তু থই গেছিল আপনাদের যেটা উলাই গেছে যাওঁতে ধান আছিল কাপড় কানি মুসুরি পালেং সালেং বহুত আছিল সব গোটে গোটে পানিত
চাউল কেইটামান বচাব পাৰিছিলোঁ, বচালে কিয় পচি গ'ল এইবিলাক খাব নোৱাৰিলোঁ, ঘৰখন সম্পূৰ্ণ পানী উটুৱাই লৈ গ'ল, চব গোটেইকেইটা আঁতৰাই লৈ গ'ল, যিমান বস্তু আছিল গোটেই সকলো লৈ গৈছে, একো থৈ যোৱা নাই। কি কৰে আপুনি? মই আমি খেতি বাতি কৰি খাওঁ, কষ্টত আছে, আমি বহুত কষ্টত আছোঁ, একো নাই, কাপোৰ পৰ্যন্ত নাই, কাপোৰ নাই, পিন্ধা কাপোৰেই নাই, পানীয়ে লৈ গ'ল, পানীয়ে লৈ গ'ল। এই লোকজনে চাওক, এক দুখ লগা দৃশ্য। আমি আহি জাঠিউৰা গাঁৱৰ এই পৰিৱেশ দেখুৱাবলৈ আজি উপস্থিত হৈছোঁহি, যে ঘৰৰ যি বয় বস্তু আছিলে সকলো বয় বস্তু ইতিমধ্যে পানীয়ে উটুৱাই লৈ গৈছে। আমাৰ সাংবাদিক প্ৰণৱ শৰ্মাই দেখুৱালে কি অৱস্থাত বৰ্তমান এইসকল লোকে থাকিবলগীয়া হৈছে। ইয়াৰে সৈতে সময় হ'ল বিদায় লোৱাৰ। নমস্কাৰ।